গুৰ মিঠাই চৰবত বনাবৰ বাবে আমাক এইখিনি ইনগ্ৰেডিয়েণ্টছ লাগিব। এয়া মই গুৰ লৈছোঁ প্ৰায় 1 বাটি, এয়া পুদিনা পাত, নেমু টেঙা এফাল আৰু কলা নিমখ, আৰু এয়া ঠাণ্ডা পানী 2 গ্লাছ লৈছোঁ। এতিয়া আমি গোটেইখিনি বস্তু এবিধ এবিধকৈ মিক্সাৰ জাৰত দি দিম। এয়া পুদিনা পাত দুটামান ইয়াতে দি ল'লোঁ। তো বনাওঁতে বেছি সময় নালাগে আৰু গৰমৰ দিনত সকলোৱে খাই নিশ্চয় ভাল পাব। মই এইটো প্ৰথমবাৰ বনাই চাইছোঁ, চাওঁ কেনেকুৱা হয়। প্ৰথমতে সকলোবিলাক ৰেচিপি নিজে বনাই চাওঁ, তাৰ পাছতহে শ্বেয়াৰ কৰোঁ। এয়া নেমু টেঙাৰ ৰসখিনিও আমি ইয়াতে দি দিলোঁ। প্ৰায় এচামুচমান ৰস হ'লে হ'ব। ঠাণ্ডা পানীখিনিও ইয়াতে এনেদৰে দি দিলোঁ। বৰ্তমান এগিলাচ পানীয়ে দিওঁ, পিছত আন গিলাচ মিহলাই দিম। এতিয়া এইখিনি আমি ভালদৰে মিক্সিত মাৰি লওঁ। এয়া আমি মিক্সিত 2-3 বাৰ গুড় আৰু পানীখিনি ভালদৰে গ্ৰাইণ্ড কৰি এতিয়া আমি ঢাকনিখন খুলি চাওঁ কেনেকুৱা হৈছে। সুন্দৰ হৈছে দেখাত। এইখিনি আমি চেকি লওঁ এখন চেকনিৰে। তাৰ আগতে আমি এই গিলাচ পানীও ইয়াতে ঢালি দিলোঁ। চেকনিৰে এইখিনি আমি এতিয়া লাহে লাহে চেকি লওঁ। আপোনালোকে এনেদৰে গুড়েৰে চৰবতটো বনাই খাব। আপোনালোকে আৰু কুঁহিয়াৰৰ ৰস বিচাৰি হাবাথুৰি খাব নালাগে। সোৱাদটো চাই ল'ব লাগিব, যিহেতুকে মই প্ৰথম বনাইছোঁ আৰু মই গুড়খিনিও অনুমানতহে দিছোঁ। ইয়াতে আপুনি আইচ কিউব দি ল'ব পাৰে, খাই আৰু অধিক ভাল লাগিব। এনেদৰে 1 বা 2 আইচ কিউব দি ল'ব। আৰু গুড়খিনি আপোনালোকে ভাল ব্ৰেণ্ডৰ ব্যৱহাৰ কৰিব, যাতে আমি শিশুহঁতকো দিব পাৰোঁ, তেওঁলোকেও যাতে এইবিধ খাই একো অপকাৰ নকৰে। গতিকে গুড়টো আপোনালোকে ভাল ব্ৰেণ্ডৰ গুড় ব্যৱহাৰ কৰিব। সঁচাই ধুনীয়া, একদম টেষ্টি। বনাব পাৰিব আপোনালোকেও ঘৰত। এই কুঁহিয়াৰৰ ৰসটো ট্ৰাই কৰি চাব। কুঁহিয়াৰৰ ৰস আৰু বিচাৰিব নালাগে। এয়া গুড়ৰ চৰবত। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ।